আজিৰ ভিডিওটো বহুত বেছি দেৰিকৈ আৰম্ভ কৰিছো, মানে আহি পাই গলি মই ৰাস্তাৰ পিছত বহুত মানুহ আছে, ধুনীয়া ধুনীয়া মানুহ আছে, আগফালে পেইণ্ট কৰি আছে, কিবা কিবি সকলোবোৰ দেখুৱাই থাকিম, আৰু মই কত পালোহি, কি কৰি আছো, আৰু মোৰ কোনে ভাও লৈছে আপোনালোক সকলোকে দেখুৱাম। তো চাই থাকক ভিডিঅটো। ফাইনেলি আমাৰ বা ৰেডি হৈ গৈছে আৰু এফালে একদম পুৰা ধুনীয়াকে ড্ৰেছ ড্ৰেছ কৰি এফালে সখীয়নীয়ে মানে একদম টিপ টপ কৰি আছে আৰু। কি খবৰ? গোটেইটো ঘামি অৱস্থা নাই, এই এনেকে হলে কেনেকে হ'ব চাইছে, গোপীকে কৰিমান দেখিছো, ইমানেই পচন্দ লাগিছে আপোনালোকক নেদেখুৱাকে থাকিব নোৱাৰিম বুলি ভাবিছো, গতিকে আপোনালোকে চাওক কিমান মানে মৰম লগা, বহুত বেছিয়ে মৰম লগা। এইফালে একদম পুৰা লাইন পাতি আছে আমাৰ ধুনীয়া ধুনীয়া গোপীকেইজনী। কোৱা তোমালোকে মানে কি কি কৰিম বুলি ভাবিছা ইয়াতে? নন্দোৎসৱ, তাৰপিছত এতিয়া আৰু এটা পাৰ্ট হৈ গ'ল, আৰু গোপী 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 একদম ফিগাৰ চোৱা চব পলাইছে, মানে মোৰ কথা শুনি সিহঁতি পলাইছে, আৰু এইফালে ডাঙৰ ভাই পুৰা হাঁহি হৈ আছে। কবা কিবা এটা ল'বলৈ মন গৈছে নেকি? যোৱা আৰু এইফালে আমাৰ টুকটুকি গোটেই মানে আমাৰ ফেমিলি মানুহ আহি ভৰ্তি কৰি দিছে ইয়াত। মোৰ মানে এটা কথা সন্দেহ হৈ আছে, তাই মানে পঢ়াত বহুত বেছি চোকা, যাৰ কাৰণে বসন্ত মুখস্থ হ'ল নাই, মানে অকণমান বসন্ত নে মুখস্থ হ'ল নাই নাজানো কি হয়, নাজানো কি হয়, এই এইফালে চলি আছে, এইফালে ড্ৰেছ পিন্ধি আছে, কৈছে বোলে নাজানো কি হয়, দেখিবলৈ বাৰু ধুনীয়াই লাগিছে। আপোনালোকক মই এতিয়া আমাৰ অসমৰ জনপ্ৰিয় এজন অভিনেতা, মানে যিজনে নেকি হাঁহিৰ খোৰাক যোগায়, সেইজনৰ লগত চিনাকি কৰি দিবলৈ গৈ আছো। চিনাকি কৰাৰ প্ৰয়োজন নাই, কিন্তু আজি কি কি কৰিছে, কি কি কৰিব, সকলোবোৰ দেখুৱাই থাকিম। ফাইনালি ময়ো ৰেডি, এফালে আমাৰ ৰেডি, চিনি পাইছে নাই নাজানো, একদম মেকআপ চেকআপ কৰি পুৰা ধুনীয়া হৈ লৈছে দুইজন। কি কবা গুলি, আৰু আপুনি কি কব এতিয়া? লালুক অঞ্চলৰ হয়, এই সোণাপুৰৰ ঠেঙাল কছাৰী কৃষ্টি বিকাশ কেন্দ্ৰৰ সজ্জনত এই বন্যাঢ্য ৰাম মহোৎসৱত এই অভাজনে ভাগ ল'বলৈ পাই নিজকে সুখী আৰু গৌৰৱান্বিত অনুভৱ কৰিছোঁ। ৰাইজক ৰসৰ সোৱাদ দিবৰ কাৰণে চেষ্টা কৰিম, আৰু মোৰ সীমিত জ্ঞানেৰে যিমান পাৰোঁ এই অঞ্চলৰ ৰাইজক হাঁহি খোৰাক দিবলৈ যত্ন কৰিম। আৰু এই ৰাম মহোৎসৱখনত মই নন্দৰ ঘৰৰ এটা লগুৱাৰ চৰিত্ৰত, অৰ্থাৎ চৰিত্ৰটোৰ নাম ভদিয়া, ভদিয়াই ভাদ মাহৰ নাম প্ৰসংগ হয়, ভদিয়াই তেনেকৈ আজিৰ এই ৰাস মহোৎসৱত ৰাইজক ৰসৰ সোৱাদ দিবলৈ চেষ্টা কৰিম। আশা কৰোঁ ৰাইজে মোৰ সোৱাদ তৃপ্তিৰে গ্ৰহণ কৰিব, আৰু এই ৰাস মহোৎসৱখিনি যুগ যুগ ধৰি জীয়াই থাকক, ৰঙীন হওক, সুন্দৰ হওক, আৰু সজীৱ আৰু জীপাল হৈ উঠক, তাকেই এই অভাজনে কামনা কৰিছোঁ। একদম ধন্যবাদ আপোনালৈ, মোৰো বহুত বেছি ভাল লাগিছে, আৰু মানুহজন যে ইমান মানে স্পষ্টবাদী নহয়, বহুত বেছি ভাল লাগিছে। আৰু অলপ পিছতে আমি অভিনয় চাবলৈ গৈ আছোঁ, মানুহজনক মই আগতে লগ পোৱা নাছিলোঁ, কিন্তু আজি সাক্ষাৎ লগ পাই যিটো মই অনুভৱ কৰিছোঁ, মানে সঁচাকে প্ৰকৃত শিল্পী বুলি যিজনক কোৱা হয় নহয়, এওঁলোককে কোৱা হয়, শিকিবলগীয়া বহুত আছে। আপোনালোকক আকৌ লগ পাম কেতিয়াবা, আকৌ কেতিয়াবা কিবা শিকিম, মানে আজি আপোনাৰ অভিনয়টো চাই কিবা এটা নহয় কিবা এটা মই লৈ যাম, আৰু যদি ক'ৰবাত মিলাব পাৰোঁ মিলাই যাম। সংস্কৃতিৰ পৰা সোণালী শস্যৰ আমি সদায় চেষ্টা কৰোঁ, সঁচা কথা, সদায় প্ৰত্যেকজন শিল্পীয়ে প্ৰাণধাৰী অভিনয় কৰিবলৈ চেষ্টা কৰে, প্ৰাণধাৰী গীত গাবলৈ চেষ্টা কৰে, প্ৰাণধাৰী নৃত্য কৰিবলৈ চেষ্টা কৰে, গতিকে সংস্কৃতিৰ পথাৰখন জীপাল আৰু ৰখাল কৰিবলৈ প্ৰত্যেকজন শিল্পীয়ে অহোপুৰুষত্ব সৃষ্টিৰ চেষ্টা কৰে, নিৰ্বিচ্ছিন্নভাৱে, নিৰলসভাৱে, নিৰন্তৰভাৱে অসমৰ শিল্পীসকলে সংস্কৃতিৰ পথাৰত এক সংস্কৃতিৰ অংকুৰণ সৃষ্টি কৰিবলৈ চেষ্টা কৰে। গতিকে অসমৰ ৰাইজৰ আকুণ্ঠ মৰম সদায় পাবই লাগিব, অসমৰ ৰাইজৰ মৰম পাবই লাগিব, অসমৰ ৰাইজৰ আদৰ পাব লাগিব, অসমৰ ৰাইজৰ আদৰ মৰম অবিহনে আমাৰ চেষ্টা কেতিয়াও সফল নহয়। গতিকে আপোনালোকে আমাক আশীৰ্বাদ কৰিব, অকল মোকেই নহয় সকলো শিল্পীকে আশীৰ্বাদ কৰক, মৰম কৰক, চেনেহ কৰক, তেতিয়া অসমৰ সংস্কৃতি পথাৰখন জীপাল হ'ব আৰু ৰসাল হৈ উঠিব। হয় হয়, বহুত বেছি ভাল লাগিলে মানুহজনক লগ পাই, আৰু বিশেষ কৈ নাথাকোঁ, আমি সকলোবোৰ বহি গৈছোঁ নিজৰ নিজৰ চিটে চিটে, আৰু এইফালে আমাৰ সোণ
মাক এইফালে ওলাব, পিতেক এফালে বহি লৈছে মোৰ লগত, এইফালে ডাঙৰ মা, এইফালে দেউতা আৰু এইফালে মা, সব ফিটিং দে বঢ়িয়া। এইজনী অ এইজনী আমাৰ টুকটুকি, তাই থাকি গৈছিলে লুকাই লুকাই। কিবা খাবলৈ মন গৈছে নি? গৈছে কি? ইমান অহা পা বুলি আজি চাৰিটামান ডিম খালে, আৰু যদি আমি কিবা খাবলগীয়া হয় নেক্সট চেলেঞ্জটো চাগে আমি ডিমৰ কৰিম, পাৰিব নাই? কিমান খাওঁগৈ মই বে, চাব দেখা যাব যেতিয়া জীৱ পইচা পাতি লৈ মানে গোটেইটো একদম খাবলৈ ৰেডি। ফাইনেলি মানে ধুনীয়াকৈ একদম ৰাস কমপ্লিট হৈ গৈছে, মানে মণ্ডালয় সকলোবোৰ সম্পূৰ্ণ হৈ গৈছে, আপোনালোকক যিমান পাৰো মই দেখুৱালো, আৰু মানুহবিলাকো যাবলৈ ওলাইছে। মোৰ মানে মৰম লগা ছোৱালীজনী মানে বাইদেউজনী কমপ্লিট হৈ গৈছে সব, কি ক'বা আৰু এনেই কোনে কৰিছে মই দেখুৱাই দিছো। এইফালে আমাৰ ডাঙৰ বিন্দু আৰু বাইদেউ চাইডত কৰবাত লুকাই লুকাই আছে, আৰু যিয়ে নহওক এইফালে ছোৱালী, তো বাই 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 বাই।